Well, hello guys, this is the best of Abdul Kasai, the best of Travel Food and Culture. As you know, I'm Sina Tuliga, Mohila Bhana. As you know, I'm a commission. I am a best of the Aji Duhar, Mosum Da Flut, Bahi. Mosum Da, dekhe thake amur vlog. Baki aru Polonoke Aji vlog to start kom, baki makeup promote hoye ase, baki oha video bilang nidilo apnal. Sulatla pinilo lo aru, bagui mainalo Aji Duhar. So, sai thakok, aru sai thakok. Ya aji bastob da ami ahilo sinaduli gaole commission hoye chila aji recording afle tikudao bohi ase afle dehora bastob namaskar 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 ahom bhake khumur raizole shraddha nibedan korisu bastob bastob nihar or e jitu bortoman jitu blog e blog to kotha kisman ase khodai jikini jugatmok dik ahomor ahomor sanskriti kitot jikini jugatmok dik khumur bikhoy alochona kora hoy aru e jugatmok dik মহে কি করে আজি যদি কোনোবাই ইউটিউব চাই কোনোবাই যদি আজি ব্লগ চাই তেওঁলোকৰ কি হয় আমাক কিছমান এনেকুৱা দিশ লাগে জি দিশ কিনে আমাৰ অসমখনৰ প্ৰকৃততা সাবলৈ গলে কম বয়সীয়া লৰাবিলাকক জেনে আমাৰটো বয়খন মৌসুম কি কোৱা হয় আমাৰ বয়খত ইনে কি কৰিবলা আমাৰ বয়খত কি থাকে আগৰ কিছমান কথা থাকে আমাৰ বয়খত আমি পান দোকানত থাকো আমাৰ বয়খত আমি কোৰবাত কোৰবাত কিবা কিবা টিনিয়া লেটাৰ বহি সিগৰেট হুপি থাকো সেই ব্যক্তিখিনি কিন্তু এই মাতৃভাষাৰ নাট ভাওনাই এনেকো এখন মজিয়ালৈ আনিছে যিখন মজিয়ান ভকত বৈষ্ণৱ থাকে গতিকে আমাৰ যুৱ প্ৰজন্মৰ কাৰণে এটা পজিটিভ গুণ আৰু সকলোকে অনুৰোধ কৰিছো আমাৰ এওঁ ব্লগটো চাব আৰু খুব ভাল লাগিব আৰু বিশেষকৈ আজি আছো সিনাতলি সিনাতলি দ্বিতীয় বৰ্ষৰ কাৰণে যি প্ৰতিযোগিতামূলকভাৱে ভাওনা হ'ল তৃতীয় নহয় নেকি দ্বিতীয় বৰ্ষৰ কাৰণে যি প্ৰতিযোগিতামূলক ভাওনা হ'ল এই ভাওনাৰ শেষত আজি আইসকলে এখনেই ভাওনা কৰিব যাই কি নহওক আমাৰ তৰফৰ পৰা সকলোলৈকে শিল্পীলৈকে আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু খুব ভাল লাগিছে এনেধৰণৰ সংস্কৃতি আচলতে যুৱ প্ৰজন্মক উৎসাহিত কৰে আৰু যুৱ প্ৰজন্মক এটা শুদ্ধ পথ দেখুৱায় কি কিয়নো এই সময়ত আমাৰ নিচিনা কোনো ন যুৱক কোনো নতুন যুৱক বৰ্তমান কোনো বেয়া স্থানত নাই এটা শুদ্ধ স্থানত আছোঁ অসমৰ কাৰণে ই এটা পজিটিভ গুণ এটা ধনাত্মক গুণ ধন্যবাদ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ আফিলে এতিয়া হৈ আছে আৰু সকলোখিনি ওলাই আছে প্ৰজ্ঞানদা আহিছে বাস্তৱদা দেহদা আৰু টিকুদা কৃষ্ণদা সব আছে আৰু আমাৰ সূত্ৰ ৰেডি হৈছে আৰু সূত্ৰ ৰেডি হৈছে বেছি দিন আৰু ভাওনা ষ্টাৰ্ট হ'বই আৰু মেকআপ চলি আছে এই আমাৰ জান আন্টি আছে হাই আজি কি লৈছে আজি মই শংখচুৰ চ' চাই থাকক আৰু বাকী আৰু ক'ত ক'ত আছে ভাওনা কৈ দিয়ক ভাওনা আমাৰ ইয়াৰ পিছত আছে আপোনাৰ দেৰগাঁৱত আছে আৰু আমাৰ আৰিচাত এখন আহি আছে সেইখন আমাৰ টেনপুৰত হ'ব নেকি ফাইনেল হোৱা নাই আজি ভাওনাখনৰ নাম হৈছে কি আছিলে অঁ আৰু আমাৰ জান আন্টি শংকৰচুৰ লৈছে দেখাত মহিলা যেন নাই লগা চাগে আৰু এইফালে আমাৰ মুনবা আছে চাই দিয়ক আজি বৃষ্ণু ন বাকী বচন হৈছেগৈ ন কষ্ট আৰু আমাৰ ইয়াত যে চিনাতলি কম্পিটিশ্যন হৈ আছিলে শিশু ক্ষেত্ৰত ফাৰ্ষ্ট পুৰস্কাৰ পাইছে নামটো কৈ দিয়া নমস্কাৰ নাম সস্তয়ন শইকীয়া কি লৈছিলা পাৰ্টটো ল'ব লৈছিলে চ' তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ দেই ধন্যবাদ তুমি ফুট দিয়া আমাৰ সোণমাই বাইদেউ সাজি কাছে ৰেডি হৈছে আজি ভাওত নাম কৰি আপোনাৰ কি লৈছে মই তুলসী লৈছোঁ তুলসী হাতীত হৰণ শংখচুৰ বধ